হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ সকলোৰে ভালে আৰু আমিও ভালে আছোঁ। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু দেখিছে নহয় এইবিলাক ঘৰবিলাক কি হৈ আছে। এয়া আচলতে আমাৰ পাণ পাৰিছিলে, পাণ পাৰিলে ঘৰবিলাক আমাৰ এনেকুৱাই হৈ যায়, পানী তিয়াই পানীবিলাক থ'ব লাগে যে, সেইকাৰণে মানে ঘৰবিলাক এনেকুৱা পানী তিতি যায়। সেইকাৰণে এতিয়া ভাবিছোঁ মই মচি লওঁ, লেপি লওঁ, তাৰপিছত আকৌ মানে বেলেগ কাম এটা আছে আপোনালোকক দেখাম। আপোনালোকে চাই থাকিব, তেতিয়া ভাল লাগিব মোৰো। এতিয়া ভিডিঅ'টো শেষলৈকে চাব আৰু এতিয়া ষ্টাৰ্ট কৰি দিছোঁ ব্লগটো, নহ'লে থাকিয়ে যায়, পাহৰি থাকোঁ। সেইকাৰণে ভিডিঅ'টো চাই থাকিব দেই। আৰু মই এইফালে মাটিখিনি খচি লৈছোঁ, এয়া গোবৰ অলপ সৰহকৈ দি লৈছোঁ। এতিয়া যিহেতু ফাগুণ মাহ, বতাহ বেছিকৈ দিব, ঘৰবিলাক আৰু ফাটি যাব। সেইকাৰণে গোবৰ অলপ সৰহকৈ গোবৰটো সৰহকৈ দিলে মানে অকণমান নাফাটে আৰু। এতিয়া ঘৰটো মুচি লওঁ, তাৰপিছত আকৌ আপোনালোকক দেখাম। আৰু আমাৰ নিচিনা মধ্যবিত্ত পৰিয়ালৰ মানুহখিনি মানে আচলতে ঘৰবিলাক যিহেতু মানে বাঁহৰ ঘৰ, কেঁচা ঘৰ থাকে, সেইকাৰণে কিমান আপডাল কৰিব লাগে সেইবিলাকতো জানেই আপোনালোকে। প্ৰত্যেক সপ্তাহে মুচিব লাগে। ইমানেই ধূলি হয় মানে সাৰি থাকিলে ধূলি নুগুচেই। সেইকাৰণে প্ৰত্যেক সপ্তাহতে মুচিব লাগে। আৰু বিশেষকৈ এতিয়া মাঘ ফাগুনমহীয়াটো আৰু বেছি হয় ধূলি, তেতিয়া আৰু চাফা কৰিয়ে থাকিব লাগে। এনেকৈ অলপ পানী পৰিলেও গোটেইখন মানে এটা ৰং ধৰি যায়, পানীৰ চেকা এটা ধৰি যায়। সেইকাৰণে মই ঘৰটো মুচি দিছোঁ। এইফালে হৈ গ'ল মোৰ ঘৰ মুচি, এয়া এইফালেও মুচিলোঁ, পাকঘৰ আৰু এইফালে বাৰাণ্ডাডোখৰ মুচিলোঁ। আৰু এইফালে ভাবিছোঁ চাহকণ খাই লওঁ। এয়া ব্ৰেড দিম, লেতিয়াই ব্ৰেড ফ্ৰাই কৰি দিলোঁ আৰু বাটাৰ লগাই লৈছোঁ। আৰু তিনিটা মানুহ যিহেতু তিনিখন কৰি লৈছোঁ। আৰু এইফালে বেটিক দিছোঁ হৰলিক্স আৰু আমি লৈছোঁ লাল। আৰু চাহ তাহ খাই কৰি হৈ গ'ল। এইফালে মই বগৰী শুকুৱাই থৈছিলোঁ, দেখিছিলে আগৰ ভিডিঅ'ত মোৰ নিমখ দি পিনে এক ৰাতি থৈ দিছিলোঁ, তাৰপিছত ৰ'দত দি শুকুৱাই লৈছোঁ। এৰদ দুৰদমান দিয়া হ'ল আচলতে। তাৰপিছত এয়া বস্তুকেইটা মোক লাগিব, এয়া গুড় লাগিব আৰু কেঁচা জলকীয়া লৈছোঁ মই। কেঁচা জলকীয়াকেইটা আচলতে মই দুডোখৰ কৰি লৈছোঁ, মানে মাজতে একেবাৰে টুকুৰা কৰি দিয়া নাই। তাৰপিছত এয়া গৰম কেৰাহী পাতি এইফালে মই ইলাচি দি দিলোঁ দুটা, আৰু দুটা দি দিলোঁ ইলাচি, 4টা ইলাচি দি লৈছোঁ। তাৰপিছত তেলটো গৰম হ'বলৈ দিছোঁ আৰু তাতে মই দি দিম এতিয়া জলকীয়াখিনি দি দিলোঁ মই। তাৰপিছত এতিয়া মই আকৌ ইয়াত অলপ লৰাই দিম। জলকীয়াখিনি অকণমান যেতিয়া বগা নিচিনা হ'ব, তেতিয়া মই বগা নিচিনা কেঁচা জলকীয়া এটা বগা হৈ যায় আচলতে হেৰি কৰিলে, তাত তেতিয়া মানে নিমখ দি দিম। তাৰপিছত অলপ ৰং গুড়ি দি দিম, হালধি। তাৰপিছত আকৌ অলপ লৰাই দিম আৰু এইফালে দি দিলোঁ গুড়খিনি দি দিলোঁ। গুড় বেছি লোৱা নাই, অকণমান দিছোঁ। যিসকলে বেছি মিঠা খাই ভাল পায় ভাতৰ লগত, মানে যিহৰ লগত হ'লেও খাবলৈ ভাল হ'ব। আৰু তেতিয়া গুড় সৰহকৈ দিব লাগিব। আৰু এতিয়া বগৰীখিনি দি দিছোঁ। তাৰপিছত অলপ লৰাই ভাজি ল'ম, যেতিয়ালৈকে অলপ আঠা ভাৱ এটা আহিব বগৰীৰ, তেতিয়ালৈকে ভাজি ল'ম বগৰীকেইটা ধুনীয়াকৈ। আৰু এনেকৈ লৰাই ভাজি আছোঁ মই। আৰু গেছটো বঢ়াই দিছোঁ এতিয়া। আগতে অলপ গেছটো কমাই লৈছিলোঁ দেই, এতিয়া অলপ বঢ়াই দিছোঁ গেছটো। আৰু ভিডিঅ'টো আপোনালোকে চাই ভাল পালে নিশ্চয়কৈ জনাবলৈ নাপাহৰিব, আৰু ছাবস্ক্ৰাইবটো কৰি দিব মোৰ চেনেলটো। আৰু এইফালে মই জিৰা মানে 12 মিছল মছলা অলপ পিচাই থোৱা আছিলে, সেয়া দি দিলোঁ অলপমান। আৰু ভাল লাগিলে নিশ্চয়কৈ এটা লাইক কৰি দিব। আৰু এইফালে মই এতিয়া ভাজি আছোঁ। আৰু এইফালে দি দিলোঁ এয়া কাশ্মীৰী ৰঙা পাউদাৰ এচামুচ দি দিছোঁ মই, আৰু ৰংটো আহিবৰ কাৰণে কালাৰটো ধুনীয়া আহিব। আৰু জলকীয়াকেইটা কেঁচা জলকীয়া দিলে ইমান ধুনীয়া চেণ্ট এটা আহে, বহুত ধুনীয়া লাগে। আৰু আপোনালোকে যদি ইচ্ছা কৰে বনাই চাব পাৰে বগৰী। এতিয়াতো বগৰী শেষেই হ'ল বাৰু, তথাপিও আকৌ যদি হয় তেতিয়া বনাব পাৰিব। আৰু মোৰ প্ৰায় হৈছেগৈ আৰু এতিয়া এয়া মোৰ হৈ গ'লগৈ। গেছ অফ কৰি দিলোঁ মই ধুনীয়াকৈ। আৰু আপুনি এই আচাৰটো আচলতে আপুনি ৰুটিৰ লগতো খাব পাৰিব, যিহৰ লগত ইচ্ছা আপোনালোকে খাব পাৰিব। আৰু মই বৈয়াম এটাত ভৰাই থৈ দিম। চিচাৰৰ বৈয়াম নাইহে, যিটো কাঁচৰ বৈয়াম নাই, সেইকাৰণে প্লাষ্টিকৰ বৈয়াম এটাতে ভৰাই দিছোঁ। আৰু আমাৰ বেছি দিন নাযায় আচাৰ, বিশেষকৈ বগৰী আচাৰটো। আৰু প্লেট এখনত উলিয়াই দিছোঁ। আপোনালোকে কি ধুনীয়া লাগিছে চাওক, এয়া কিমান ধুনীয়া দেখিছে। আৰু ভিডিঅ'টো ভাল পালে নিশ্চয়কৈ লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।
এইখিনিলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ জনালোঁ আৰু আকৌ এটা নতুন ভিডিঅ' লৈ আহি আছোঁ আপোনালোকৰ মাজলৈ। আজিলৈ তেতিয়া বাই বাই।